বৰষুণ আজি কেইবাদিনৰ পৰা বৰষুণ নেৰাই হ'ল আৰু বৰষুণ দিওঁতে কৰি দিলে একেবাৰে বানপানী। এয়া দেখিছে আমাৰ একদম ঘৰৰ সন্মুখৰ ৰাস্তা পূৰা পানীৰে ভৰ্তি হৈ গ'ল। গোটেই ৰাতিটো বৰষুণ দি আছে, ৰাতিটো বৰষুণ দি থকাৰ ফলত আজি এই অৱস্থা হ'ল আৰু এতিয়াও বৰষুণ পৰিয়ে আছে। চাওক, নহ'লে আজি 2 বছৰ 3 বছৰমান এই ৰাস্তাটোত পানী হোৱা নাছিলে আৰু এইবাৰ আকৌ হৈ গ'ল। অকল এই ৰাস্তাটো বুলিয়ে নহয়, ডিব্ৰুগড় পূৰা টাউনত পূৰা বানপানী হৈ গ'ল। আপোনালোকক তাকে শ্বেয়াৰ কৰিলোঁ আমাৰ এইফালে কিমান পানী হৈছে আৰু অলপ দিগদাৰ হৈ গৈছে বহুতৰ, যেনেকৈ ঘৰৰ ভিতৰতো পানী সোমাই গৈছে আৰু বৰষুণ যাক এৰি দিয়া হ'লে মানে পানীটো একেবাৰে শুকাই গ'লহেঁতেন। বৰষুণ দিয়ে আছে সেইটো কাৰণে, আৰু এতিয়াও বৰষুণ পৰি আছে। চব দেখিছে এফালে ৱাল পূৰা একদম ৱাল ভৰ্তি হওঁ এয়া দেখিছে ৰাস্তা ছাইডৰ ৱাল একদম মানে ঢাক খাওঁ আৰু একদম পূৰা ভৰ্তি হৈ গ'লেতো আৰু নক'বই। আৰু এতিয়া বতৰ দেখিছে এতিয়াও ডাৱৰীয়াই, ইয়াত দেখিছোঁ পূৰা আন্ধাৰ কৰি থৈছে, মানে বৰষুণ এৰা সম্ভাৱনা একেবাৰে নায়েই, লাগিছে যে দিয়ে থাকিব। সেইটো কাৰণে অলপ ভয়ে হৈছে দেই। এনেকৈ যদি পানী হ'বলৈ হ'লে আপোনাৰ গোটেই মানুহৰ কিমান প্ৰব্লেম হ'ব। আৰু এয়া দেখিছে ডিব্ৰুগড় একেবাৰে টাউনৰ মাজমজিয়া দৃশ্য, দেখিছে কিমান পানী হৈ গৈছে মেইন ৰাস্তাতে। আৰু এয়া হৈছে আমাৰ ঘৰলৈ সোমাই অহা ৰাস্তাৰ দৃশ্য। চাওক পূৰা পানী ভৰ্তি। এইখিনিতো অকণমান কমেই, কিন্তু আগলৈ আৰু বেছি আছে। Hi, this is my friend. Kamu kau jangan habis mau begini? Hah? No, yo no,